অনামত্ত যুবকৰ উদ্ভণ্ডালি জিলা আয়ুক্তক দুৰ্ব্যৱহাৰ ঘটনা তেজপুৰৰ দেৱেসিং ঘাটৰ খবৰিয়া যেতিয়া পৰ্যটকসকলৰ বাবে দেৱেসিং ঘাট মুকলি কৰা থাকে কিন্তু পাঁচ বজাৰ পিছত তাত নিষেধাজ্ঞা জাৰি কৰা হৈছে কাৰণ কিছুদিনৰ পৰা তাত সুৰামত্ত যুৱকৰ উদ্ভণ্ডালিৰ খবৰ পোৱা গৈছিল আৰু সেই মৰ্মে জিলা আয়ুক্তগৰাকীয়ে ছাডেন ভিজিট দিছিল দেৱেসিং ঘাটত দেৱেসিং ঘাটত ছাডেন ভিজিট দিয়াত তাত সঁচাকৈ সুৰামত্ত যুৱক তাত সুৰাপান কৰি আছিল তাকে দেখি যিহেতু তেওঁলোকক বাধা প্ৰদান কৰিছিল কিন্তু বাধা প্ৰদান কৰোঁতে কথা নুশুনি সীমান্ত বৰা নামৰ এগৰাকী যুৱকে উদ্ভণ্ডালি কৰাৰ কথা পোহৰলৈ আহিছে যুৱকগৰাকী ডাবৰ কোম্পানীত কাম কৰে যুৱকগৰাকীয়ে জিলা আয়ুক্তগৰাকীক আনকি দুৰ্ব্যৱহাৰ কৰে সুৰাপান কৰি থকা অৱস্থাত জিলা আয়ুক্তগৰাকীক দুৰ্ব্যৱহাৰ কৰে আৰু তাত তেজপুৰৰ বিভিন্ন ঠাইত পৰ্যটনস্থলী হিচাপে গঢ়ি তোলাৰ এটা ব্যৱস্থা কৰা হৈছে গতিকে তাৰ বাবে যথেষ্ট তাত সক্ৰিয় ৰূপত আছে জিলা আয়ুক্তগৰাকীয়ে বা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰে তাৰ মাজত যিহেতু সুৰামত্ত যুৱকৰ এনেধৰণৰ বহু কৰ্মকাণ্ড পোহৰলৈ আহিছে আৰু এবাৰ খুদ জিলা আয়ুক্তগৰাকীকে দুৰ্ব্যৱহাৰ কৰিলে এগৰাকী যুৱকে তেওঁ যিজনে আমাৰ লগত খুব মানে তৰ্ক কৰিলে বা উভতি ধৰিলে যেন আমিহে দুখ কৰিছোঁ তেওঁক আমি লগে লগে সোধা পোছাৰ কাৰণে আমি লৈ আহি থানাত বৰ্তমান তেওঁক সোধা পোছাৰ কাৰণে থৈছোঁ ল'ৰাজনৰ নাম সীমান্ত বৰা ঘৰ যোৰহাটত বুলি কৈছে আৰু তেওঁ ডাবৰ কোম্পানীত কাম কৰে এনেকুৱা ধৰণৰ উশৃংখলতা কিছু বৰ্তমান সময়ত বাঢ়িছে আজি কিছুদিন আগতে আমি ভালুকমুঙৰ পিনে নমেৰিত যাওঁতেও এনেকুৱা হৈছিলে জীয়াভৰলী পাৰত য'তেই পানীৰ ওচৰত বা পানী যুঁৱলি এনেকুৱা থাকে বা স্থান পোৱা যায় তাত কোনো সময়ৰ কথা নাই আজিকালি এনেকুৱা হয় কেতিয়াবাতো শনিবাৰ দেওবাৰ বুলিও নাই এনে প্ৰত্যেক সময়ত অনবৰত থাকে আমাক বনভোজ যোৱাত বা পিকনিকত যোৱাত আমি বাধা দিবলগীয়া নাই ভাল কথা কিন্তু কথা হ'ল উশৃংখলতা আৰু আৰু পৰিৱেশ বিনষ্ট কৰিলে সেইটো আমি কৰিব দিব নোৱাৰোঁ তাৰ পিছতে তেজপুৰ সদৰ আৰক্ষী থানাৰ যুৱকগৰাকীক আটক কৰি ৰখা হৈছে এতিয়া কথা হৈছে যে দেৱেসিং ঘাট ৰুদ্ৰপথ গণেশ ঘাট ভৈৰৱী মন্দিৰ কনকলতা উদ্যান বিষ্ণু ৰাভা সমাধিস্থলী আদিৰ দৰে ঐতিহাসিক স্থানসমূহত সুৰা ড্ৰাগছৰ বেহা আদিৰ খবৰ পূৰ্বৰে পৰা চলি আছিলে বা খবৰবোৰ পোৱা গৈছিলে কিন্তু এতিয়া যিহেতু সেইবোৰ নিৰ্মূল কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গতিকে তাত এনেধৰণে সুৰাৰ এক তাত সুৰাই হওক বা ড্ৰাগছে হওক সৰবৰাহৰ যি ধৰণৰ এটা তাত ভেটি আছে বা যিধৰণে গঢ় লৈ উঠিছে বহু যুৱকে তাত এনেধৰণে তাণ্ডৱৰ সৃষ্টি কৰে বহু অভিযোগ আছিল পূৰ্বৰে পৰা সেয়া উৎখাত কৰিবৰ বাবে বৰ্তমান প্ৰশাসন এনেধৰণে সজাগ হৈছে আৰু সষ্টম হৈছে গতিকে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ মাজত এইটো খবৰ যে এগৰাকী যুৱকৰ উদ্ভণ্ডালি খবৰ সেই সময়ছোৱাত সুৰামত্ত অৱস্থাত আছিল যুৱকজন জিলা আয়ুক্তগৰাকীক তেওঁ অপদস্থ কৰে দুৰ্ব্যৱহাৰ কৰে